এইগৰাকী অজিত দোভাল ইণ্টেলিজেন্স ব্যুৰোৰ প্ৰাক্তন সঞ্চালক, বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অতিকৈ বিশ্বস্ত অজিত দোভাল, যাৰ বাবে তেওঁক দিয়া হৈছে কেবিনেট মৰ্যাদা। ভাৰতৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ চোৰাংচোৱা অজিত দোভাল, চাকৰিকালতে তেওঁ পৰিচিত হৈছিল ভাৰতৰ জেমছ বণ্ড হিচাপে। এটাৰ পিছত আন এটা সফল অপাৰেশ্যনেৰে সাফল্যৰ শিখৰত আৰোহণ কৰিছিল অজিত দোভালে, কিন্তু এটা নিখুঁত পৰিকল্পনাৰ ব্যৰ্থতাই আজিও আমনি কৰে অজিত দোভালক। এই ব্যৰ্থতাৰ বাবেই 2005 চনত স্বনিৰ্বাচনলৈ গুচি গৈছিল তেওঁ। নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ সময়লৈকে কাৰ্যত নিখোজ হৈ আছিল অজিত দোভাল, কাৰণ বিশ্বদাস সন্ত্ৰাসবাদী দাউদ ইব্ৰাহিমক হত্যাৰ পৰিকল্পনা শেষ মুহূৰ্তত বাতিল কৰিবলগীয়া হৈছিল তেওঁ। ক্ষোভত অভিমানত তেওঁ সকলো চৰকাৰী কাৰ্যসূচীৰ পৰা আঁতৰি আছিল, কিন্তু সেই ব্যৰ্থতা কেৱল অজিত দোভালৰ নাছিল। দাউদ ইব্ৰাহিমৰ হত্যাত কিয় ব্যৰ্থ হ'ল অজিত দোভাল? কাৰ ভুলত বাতিল কৰিবলগীয়া হৈছিল সেই অভিনৱ আৰু নিখুঁত পৰিকল্পনা? 2005 চনৰ এপ্ৰিল মাহ, ডুবাইত থকা ভাৰতীয় ৰ এজেণ্টৰ পৰা আহিল এটা গুৰুত্বপূৰ্ণ খবৰ। ভাৰতৰ মষ্ট ৱাণ্টেড অপৰাধী দাউদ ইব্ৰাহিমৰ কন্যা মাহৰুখৰ বিয়া, দৰা জাভেদ মিয়াদাদৰ পুত্ৰ জুনাইদ। দাউদ ইব্ৰাহিমৰ কন্যাৰ বিয়াৰ অভ্যৰ্থনাৰ তাৰিখ 23 জুলাই 2005, স্থান ডুবাইৰ হোটেল গ্ৰেণ্ড হায়াত। বিয়াৰ অভ্যৰ্থনাত নিজেই উপস্থিত থাকিব দাউদ ইব্ৰাহিম। এই খবৰ বিয়পি পৰাৰ লগে লগে বিশ্বৰ সকলো দেশৰ চোৰাংচোৱা তৎপৰ হৈ উঠিল, কিন্তু ভাৰতৰ বাবে দাউদ ইব্ৰাহিম মষ্ট ৱাণ্টেড, যিকোনো প্ৰকাৰে কৰায়ত্ত কৰিবই লাগিব। গোপন ৰুদ্ধস্বৰ বৈঠকত ইণ্টেলিজেন্স ব্যুৰোৰ শীৰ্ষ বিষয়াসকল, অৱশেষত দাউদ ইব্ৰাহিম কৰায়ত্ত বা হত্যাৰ পৰিকল্পনাৰ দায়িত্ব দিয়া হ'ল ভাৰতৰ জেমছ বণ্ড অজিত দোভালক। সাজু হৈ উঠিল অজিত দোভাল। দিল্লীৰ লোধি ৰোডৰ আই বি গেষ্ট হাউচত দীঘলীয়া বৈঠক, নীৰৱে বহু দেৰি বহি ৰ'ল অজিত দোভাল। আলোচনা চলি আছে ডুবাইৰ গ্ৰেণ্ড হায়াতত দাউদ ইব্ৰাহিমৰ কন্যাৰ বিয়াত উপস্থিত থাকিব বহু চেলিব্ৰিটি, সমানে থাকিব বিশ্বৰ সকলো দেশৰ চোৰাংচোৱা, আটাইতকৈ সচেতন হৈ থাকিব দাউদ ইব্ৰাহিম নিজেই। তাৰ মাজত কোনে দাউদক হত্যা কৰিব পাৰিব? মুখ খুলিলে অজিত দোভালে ক'লে এজনেই আছে এই কাম কৰিব পৰা, তেওঁৰ নাম শ্বেতা ৰাজন। শ্বেতা ৰাজনৰ জীৱনৰ লক্ষ্যই হ'ল দাউদ ইব্ৰাহিমক হত্যা কৰা। এইবাৰ দাউদ ইব্ৰাহিমক হত্যাৰ যুটীয়া গেমপ্লেন আৰম্ভ কৰিলে ভাৰতীয় চোৰাংচোৱা আৰু গেংষ্টাৰ শ্বেতা ৰাজনে। ডুবাইত কন্যাৰ বিয়াৰ অভ্যৰ্থনাৰ দিনাই দাউদ ইব্ৰাহিমক হত্যা কৰা হ'ব। হত্যা কৰিব শ্বেতা ৰাজনৰ গেঙে। পৰিকল্পনা মতে মালয়েছিয়াৰ পৰা ভাৰতলৈ অনা হ'ল শ্বেতা ৰাজনৰ দুই বিশ্বস্ত সহযোগী বিকি মালহোত্ৰা আৰু ফৰিদ তানলাক। মালয়েছিয়াৰ পৰা বাংলাদেশ, বাংলাদেশৰ পৰা পশ্চিমবংগ হৈ ভাৰতত প্ৰৱেশ কৰিলে শ্বেতা ৰাজনৰ দুই সহযোগী। শিয়ালদাহত পূৰ্বা এক্সপ্ৰেছত উঠি দিল্লীত উপস্থিত হ'ল বিকি আৰু ফৰিদ, দুয়োজনেই চাৰ্ফ শ্বুটাৰ। বিকি ফৰিদক বুজাই দিয়া হ'ল সকলো গেম প্লেন। ডুবাই এয়াৰপৰ্টৰ পৰা ভাৰতীয় চোৰাংচোৱাই গাইড কৰিব তেওঁলোকক, হোটেলত সহায় কৰিব আণ্ডাৰ কভাৰ এজেণ্টে। বিকি ফৰিদৰ ডুবাই যাত্ৰাৰ প্ৰাক মুহূৰ্তত শেষ বৈঠক বহিল লোধি ৰোডৰ গেষ্ট হাউচত, কিন্তু হঠাৎ গেষ্ট হাউচৰ বাহিৰত ৰ'ল এখন গাড়ী। দুজন পুলিচ অফিচাৰ নামিল, এজন মুম্বাই পুলিচৰ ক্ৰাইম ব্ৰাঞ্চৰ ডেপুটি কমিশনাৰ ধনঞ্জয় কামালকাৰ। তেওঁ পোনে প্ৰৱেশ কৰিলে বৈঠক চলি থকা কোঠাত। আই বিৰ বিষয়াসকলক ধন্যবাদ জনাই ধনঞ্জয় কামালকাৰে ক'লে, আপোনালোকে আগতীয়াকৈ এৰেষ্ট কৰি আমাৰ কাম সহজ কৰিলে, কোৰ্টত এতিয়া প্ৰডিউচ কৰিব, আমি ৰিমাণ্ডত বিচাৰিম সকলো চুপ। একেলগে চালে অজিত দোভালৰ মুখলৈ। দাউদ ইব্ৰাহিমক হত্যাৰ সমগ্ৰ পৰিকল্পনা কৰিছিল অজিত দোভালে। অতি গোপনীয় আৰু নিখুঁত প্লেন আছিল অজিত দোভালৰ। শ্বেতা ৰাজনৰ গেঙে হত্যা কৰিব দাউদ ইব্ৰাহিমক। সেইমতেই দুজন দুৰ্ধৰ্ষ শ্বুটাৰ বিকি ফৰিদক অনা হ'ল ভাৰতলৈ, কিন্তু তেওঁলোকক ডুবাইলৈ প্ৰেৰণৰ আগমুহূৰ্তত মুম্বাই পুলিচ হাজিৰ হ'ল গ্ৰেপ্তাৰ কৰিবলৈ। আই বিৰ কেইজনমান বিষয়াৰ বাদে কোনেও জনা নাছিল এই প্লেনৰ বিষয়ে, কিন্তু মুম্বাই পুলিচৰ ক্ৰাইম ব্ৰাঞ্চ অতি সক্ৰিয়। দাউদ ইব্ৰাহিম শ্বেতা ৰাজনৰ ওপৰত তেওঁলোকে অনবৰতে চকু ৰাখে। ভাৰতত প্ৰৱেশৰ সময়ৰ পৰাই পুলিচৰ নজৰত থাকিল শ্বেতা ৰাজনৰ দুই সহযোগী ভিকি আৰু ফৰিদ। দিল্লীত যেতিয়া আই বিয়ে তেওঁলোকক তুলি নিয়াৰ খবৰ পালে নিশ্চিন্ত হ'ল মুম্বাই পুলিচ।
হাঁহিমুখে ভিকি ফৰিদক গ্ৰেপ্তাৰ কৰিবলৈ দিল্লীত হাজিৰ হ'ল মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ ডেপুটি কমিশ্যনাৰ ধনঞ্জয় কমলকাৰ। ইয়াৰ লগে লগে ব্যৰ্থ হ'ল ভাৰতৰ জেমছ বণ্ড, অজিত ডোভালৰ এক নিখুঁত প্লেন।